কিন্তু কেনেকৈ হ'ব শিক্ষাৰ্থীৰ মূল্যায়ন, কেনেকৈ তৈয়াৰ হ'ব মাৰ্কশ্বিট, বিভিন্ন শিক্ষাবিদে আগবঢ়াইছে বিভিন্ন পৰামৰ্শবাদী। তেজপুৰৰ একাংশ শিক্ষক তথা শিক্ষাবিদৰ মতে উচ্চতৰ মাধ্যমিক চূড়ান্ত শাখাৰ শিক্ষাৰ্থীৰ বাবে মেট্ৰিকৰ মাৰ্কশ্বিটৰ পৰা ল'ব লাগে 50% নম্বৰ। আৰু ইতিমধ্যে যিহেতুকে বেছিভাগ মহাবিদ্যালয়তে বিজ্ঞান শাখাৰ প্ৰেক্টিকেল পৰীক্ষাসমূহ শেষ হৈছে, তেনেস্থলত বিজ্ঞান শাখাৰ বাবে বাকী প্ৰেক্টিকেলৰ নম্বৰ ল'লে সুবিধাজনক হ'ব মূল্যায়নত। হায়াৰ ছেকেণ্ডেৰী ক্ষেত্ৰত তেওঁলোকে যিটো মেট্ৰিক পৰীক্ষা 30, 40 বা 50 কিবা এটা % আমি গ্ৰহণ কৰিব পাৰোঁ। দ্বিতীয়তে হ'ল আমাৰ যিবিলাক আভ্যন্তৰীণ পৰীক্ষা হৈছিল, বিভিন্ন ইউনিট টেষ্ট হৈছিল, প্ৰি টেষ্ট হৈছিল। গতিকে এনেধৰণে যদিও তেওঁলোকে যোৱা বছৰ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰৰ চূড়ান্ত পৰীক্ষাটো তেওঁলোকে দিব নোৱাৰিলে, কিন্তু আমাৰ শিক্ষা অনুষ্ঠানবোৰে নিজাকৈ কিছুমান তেওঁলোকৰ মূল্যায়নৰ ব্যৱস্থা কৰিছিল। গতিকে সেই মূল্যায়নৰ পৰাও কিন্তু এটা নম্বৰ ৱেটেজ হিচাপে আনিব পাৰি। লখিমপুৰ জিলাৰ একাংশ শিক্ষক তথা শিক্ষাবিদৰ মতে বিদ্যালয়ত যিসমূহ ইউনিট টেষ্ট লোৱা হয়, সেই ইউনিট টেষ্টৰ যি মেধাৰ তালিকা, সেই মেধাৰ তালিকাৰ ভিত্তিতেই নম্বৰৰ মূল্যায়ন হ'ব লাগে। লগতে থাকিব লাগে মেট্ৰিক পৰীক্ষাৰ নম্বৰো। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে মেট্ৰিকৰ যিটো আধাৰ, এইটো খুব এটা সুন্দৰ আধাৰ হ'ব। তেওঁলোকৰ যিবিলাক ইউনিট টেষ্ট হৈ আছিলে, ইউনিট টেষ্টৰ ৰেকৰ্ডটো লাগিব, সেইবিলাকো তাত আমি কাউণ্ট কৰিম। সকলো স্কুল কলেজে এটা টেষ্ট পাতিছিলে, সেই টেষ্টৰ পৰা 30% আনিব পাৰোঁ। লগতে যিসকল ছায়েন্সৰ ষ্টুডেণ্ট বা প্ৰেক্টিকেল ছাবজেক্ট থকা ষ্টুডেণ্ট, সেই প্ৰেক্টিকেল ছাবজেক্টৰ প্ৰেক্টিকেলখিনি ইতিমধ্যে আমাৰ হৈ গৈছে। প্ৰেক্টিকেলৰ পৰাও আচলতে আমি এটা পাৰ্চেণ্টেজ আমি লৈ আহিব পাৰোঁ। এই টেষ্টৰ যিখিনি মাৰ্ক আমি দিওঁ, 25 মাৰ্ককৈ আমি প্ৰতিটো টেষ্ট ইউনিট টেষ্টত আমি দিওঁ। এই টেষ্টৰ প্ৰতিটো মাৰ্ক আমাৰ ইতিমধ্যে আমাৰ মেৰিট বুকত আছে। আমি তাৰ পৰা আমাক যদি শিক্ষা বিভাগে বিচাৰে, তাৰ পৰা আমি মেৰিট লিষ্টৰ পৰা আমি তেওঁলোকক তেনেধৰণে মাৰ্ক দিয়াৰ ব্যৱস্থা কৰিব পাৰিম। আনহাতে নগাঁও জিলাৰ একাংশ শিক্ষক তথা শিক্ষাবিদৰ মতে মেট্ৰিক পৰীক্ষাৰ শিক্ষাৰ্থীৰ মূল্যায়নৰ বাবে নৱম শ্ৰেণীৰ নম্বৰো যোগ কৰিলে অধিক সুবিধাজনক হ'ব। নৱম আৰু দশম এই দুয়োটা শ্ৰেণীৰ শিক্ষাৰ্থীৰ মেধাৰ ওপৰতেই মেট্ৰিক পৰীক্ষাৰ মাৰ্কশ্বিট তথা শিক্ষাৰ্থীৰ মূল্যায়ন কৰা উচিত হ'ব বুলি মন্তব্য কৰে শিক্ষাবিদসকলে। হাইস্কুলৰ ক্ষেত্ৰত 9-10ৰ তেওঁলোকে ল'ৰা ছোৱালীবিলাকে যিটো মাৰ্কছ তেওঁলোকে পাইছিলে আগতে, বিভিন্ন পৰীক্ষাসমূহত, সেই পৰীক্ষাসমূহৰ পৰা পাৰ্চেণ্টেজবিলাক লৈ পেলাই তেনেধৰণে ব্যৱস্থা এটা কৰিব পাৰি। হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰতো তেওঁলোকে 10ত যিমান মাৰ্কছ স্ক'ৰ কৰিছিলে, তাৰপিছত 11ত যিমান মাৰ্কছ স্ক'ৰ কৰিছিলে, সেইবিলাকৰ ওপৰত বেছ কৰি সুন্দৰকৈ এখন মাৰ্কশ্বিট বনাই দিব লাগে। ল'ৰা ছোৱালীখিনি 9ৰখিনিও চাব লাগে, কাৰণ সেইখিনি ল'ৰা ছোৱালী 9ৰ পৰা 10লৈ আহিছে। 9তো ইউনিট টেষ্ট লোৱা হৈছিল, 10ৰ কেনেকুৱা আছিল, এই গোটেই মোটামুটি এটা চাই যাতে সেবাই এটা প্ৰতিটো ষ্টুডেণ্টৰ ওপৰত এটা এছেছমেণ্ট কৰি তাৰ ওপৰত এটা মূল্যায়ন সেবাৰ ফালৰ পৰাও কৰি পেলাই এটা মাৰ্কছ যোগ ৰিজাল্টটো দিয়ে।